8 ফেব্ৰুৱাৰী 2024 সমগ্ৰ অসমৰ তথা ভাৰতবৰ্ষৰ লগত আমাৰ অসমতো আজি প্ৰত্যেকখন জিলাতে ইলেকচন ডিষ্ট্ৰিক্টত ইলেক্টৰেল পাব্লিকেশ্যন হৈছে ফাইনেল ইলেক্টৰেল সো আমি আজি বোকাজান ইলেকচন ডিষ্ট্ৰিক্টেও ফাইনেল ইলেক্টৰেল পাব্লিছ কৰিলোঁ অলৰেডি আৰু তাৰ বিষয়ে তাৰ সবিশেষ মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ আমাৰ টোটেল ইলেক্টৰ্ছ হৈছে 150,469 আগতে আছিলে আমাৰ টোটেল ইলেক্টৰ্ছ 155,812 যিহেতু আমাৰ 13টা পলিং ষ্টেচন ডিলিমিটেশ্যনৰ পিছত হাওৰাঘাট কনষ্টিটুৱেঞ্চিলৈ আমাৰ ইয়াৰ পৰা ট্ৰান্সফাৰ হ'ল 14টা পলিং ষ্টেচন বৰ্তমান আমাৰ পলিং ষ্টেচন 203 চাৰিটা পলিং ষ্টেচন আমাৰ ৰেচনেলাইজেশ্যনৰ সময়ত এড হৈছে টোটেল 203 পলিং ষ্টেচন এডিশ্যন হৈছে নতুনকৈ এড হৈছে আমাৰ ইলেক্টৰছ 4232 আমাৰ ডিলিট হৈছে ডিলিশ্যন হৈছে 3571 আৰু কাৰেকশ্যন কৰাব লগা হৈছে আৰু মাইগ্ৰেশ্যন তথা কাৰেকশ্যন হৈছে আমাৰ 2767 টোটেল আমাৰ ইলেক্টৰছ হৈছে 150,469 আমাৰ ড্ৰাফ্ট পাব্লিকেশ্যনৰ সময়ত আমাৰ ইলেক্টৰছ আছিলে 149,169 আৰু তাৰ পিছত আমাৰ 1300 ইলেক্টৰছ আমাৰ এড হৈছে চ' আমাৰ এতিয়াৰ ইলেক্টৰছ হৈছে বোকাজান এল এ চিত 150,469 থেংক ইউ 8 ফেব্ৰুৱাৰী 2024 সমগ্ৰ অসমৰ তথা ভাৰতবৰ্ষৰ লগত আমাৰ অসমতো আজি প্ৰত্যেকখন জিলাতে ইলেকচন ডিষ্ট্ৰিক্টত ইলেক্টৰেল পাব্লিকেশ্যন হৈছে ফাইনেল ইলেক্টৰেল চ' আমি আজি বোকাজান ইলেকচন ডিষ্ট্ৰিক্টেও ফাইনেল ইলেক্টৰেল পাব্লিছ কৰিলোঁ অলৰেডি আৰু তাৰ বিষয়ে তাৰ সবিশেষ মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ আমাৰ টোটেল ইলেক্টৰছ হৈছে 150,469 আগতে আছিলে আমাৰ টোটেল ইলেক্টৰছ 155,812 যিহেতু আমাৰ 13টা পলিং ষ্টেচন ডিলিমিটেশ্যনৰ পিছত হাওৰাঘাট কনষ্টিটুৱেঞ্চিলৈ আমাৰ ইয়াৰ পৰা ট্ৰান্সফাৰ হ'ল 14টা পলিং ষ্টেচন বৰ্তমান আমাৰ পলিং ষ্টেচন 203 চাৰিটা পলিং ষ্টেচন আমাৰ ৰেচনেলাইজেশ্যনৰ সময়ত এড হৈছে টোটেল 203 পলিং ষ্টেচন এডিশ্যন হৈছে নতুনকৈ এড হৈছে আমাৰ ইলেক্টৰছ 4232 আমাৰ ডিলিট হৈছে ডিলিশ্যন হৈছে 3571 আৰু কাৰেকশ্যন কৰাব লগা হৈছে আৰু মাইগ্ৰেশ্যন তথা কাৰেকশ্যন হৈছে আমাৰ 2767 টোটেল আমাৰ ইলেক্টৰছ হৈছে 150,469 আমাৰ ড্ৰাফ্ট পাব্লিকেশ্যনৰ সময়ত আমাৰ ইলেক্টৰছ আছিলে 149,169 আৰু তাৰ পিছত আমাৰ 1300 ইলেক্টৰছ আমাৰ এড হৈছে চ' আমাৰ এতিয়াৰ ইলেক্টৰছ হৈছে বোকাজান এল এ চিত 150,469 থেংক ইউ